এগৰাকী মহিলাই এজন পুৰুষৰ লগতে গোটেই জীৱন সংসাৰ কৰাৰ যিটো মানে দৃঢ় মনোবৃত্তি সেইটো কিয় ল'ব নোৱাৰে সেইকাৰণে তেওঁলোকে কাপোৰ সলোৱা দি মানে সম্পৰ্ক সলায় ভাল লাগিছে আছে আৰু কেইদিনমান পিছত মানে ইজনে আনজনৰ লগত সলনি কৰে সম্বন্ধ আজি আপোনালোকে যি মনুষ্য জন্ম ধাৰণ কৰিছে প্ৰভুসকল আইসকল আমিবিলাকে নিজকে কি বুলি ভাবোঁ কেতিয়াবা কেতিয়াবা খুব হীনমান্যতাত ভোগোঁ যে সেই ভগৱান মোকনো কি দিলা তুমি যেতিয়া কাৰোবাৰ উন্নতি দেখা পাওঁ মনলৈ যেতিয়া ঈৰ্ষামনোবৃত্তিয়ে মোক লালায়িত কৰে তেতিয়া মোৰ মনলৈ এনেকুৱা ভাৱ হয় যে সেই ভগৱান মোকনো তুমি কি দিলা এই ভাৱনাটো আচলতে মনুষ্যৰ আহিব নালাগে কিয় যে আপুনি যে অন্য ঈটৰ প্ৰাণীতকৈ মনুষ্য জন্ম যে আপোনাৰ জীৱনত প্ৰাপ্তি হ'ল এইটোৱেই পৃথিৱীৰ আটাইতকৈ ডাঙৰ কথা এইটোৱেই পৃথিৱীৰ আটাইতকৈ ডাঙৰ কথা কাৰণ অন্যান্য যিবিলাক ঈটৰ প্ৰাণী আছে অন্যান্য যিবিলাক জীৱ জন্তু আছে মনুষ্য ব্যতিৰেক তেওঁলোকে কিন্তু আপোনাৰ নিচিনাকৈ হৰি সেৱা কৰাৰ সৌভাগ্য তেওঁলোকৰ জীৱনত ঘটা নাই কিন্তু সেই সৌভাগ্য আপোনাৰ জীৱনত প্ৰাপ্তি হৈছে সেইকাৰণে কি বুলি কৈছে যে তনু চিন্তামণি বিফলে নাযায় তনু চিন্তামণি এই চিন্তামণিটোৰ নাম তনু চিন্তামণি এই তনুটোৰ নাম শৰীৰটোৰ নাম এই তনু চিন্তামণি যাতে বিফলে নাযায় তাৰ কাৰণে কি কৈছে যে বিষয়ৰ সুখ শোকৰো কহু পায় শোকৰ মানে গাহৰি গাহৰি কুকুৰ গাধ এইবিলাকে যিবোৰ ইন্দ্ৰজনিত বিষয় সুখ তেওঁলোকৰ জীৱনত প্ৰাপ্ত হয় সেইবোৰ সকলোৱে পায় আপুনিও পাইছে কিন্তু হৰিৰ চৰণ সেৱা হৰিৰ পদসেৱা মনুষ্য জীৱন ব্যতিৰিকে বেলেগৰ আৰু নাই সেইকাৰণে কৈছে যে বিষয় মানিক লাগি বিষয় কাছক লাগি মানিক বিকাই এবাৰ এজন ব্যক্তিয়ে এজন গুৰুৱে এগৰাকী শিষ্যক এটা পাথৰ দিছিলে শিল খুব চিকমিকীয়া শিল এটা দিছিলে ডাঙৰ কৈছে যে এইটো তুমি বজাৰত মূল্য নিৰ্ধাৰণ কৰা তেওঁ বজাৰলৈ আহিলে বজাৰলৈ আহি তেওঁ পাচলিৰ দোকানী এজনক সুধিলে যে মই এইটো বিক্ৰী কৰিব খোজোঁ পাচলিৰ দোকানীটোৱে এইটো চাই মেলি ক'লে যে দিয়া মই কিনি ৰাখিম বিশ টকা এটা দিম তোমাক বোলে এইটো কি কৰিবা তুমি বোলে মোৰ এই পঞ্চাছ গ্ৰামৰ ডগাটো নাই হেৰালে গতিকে এইটো পঞ্চাছ গ্ৰাম হ'ব সেই সেইটোকে মই ডগা হিচাপে ব্যৱহাৰ কৰিম পাৰ্লাৰ বোলে দিয়ক মই বিক্ৰী নকৰোঁ গুচি আহিলে গুৰুক আহি ক'লে যে বিছ টকা দিছে পাচলিৰ দোকানীয়ে গেলামাল দোকানীয়ে অকণমান বঢ়াই দিলে আৰু কোনোবা দোকানীয়ে তাতকৈ অকণমান বঢ়াইছে কিন্তু তেওঁ যেতিয়া এগৰাকী সোণাৰীৰ দোকানলৈ গ'ল সোণাৰীয়ে ক'লে যে ইমান এইটো তুমি ক'ত পালা কোৱা তোমাক কিমান লক্ষ্য টকা লাগিব এইটো মোক লাগে বোলে কিমান লক্ষ্য দিবা যে ইমান লক্ষ্য দিম তেতিয়া আহি তেওঁ গুৰুক ক'লে যে গুৰুদেৱ এইটো ইমান লক্ষ্য দিছে সোণাৰীৰ দোকানীয়ে তেতিয়া কৈছে যে সোণা এইটো এটা মূল্যৱান পাথৰ যাৰ নাম পৰশমণি এই পাথৰটো মূল্য সকলোৰে হাতত বেলেগ বেলেগ হৈ গ'ল যাৰ যিমানখিনি চিন্তাৰ সামৰ্থ সেই অনুযায়ী তাক মূল্যাংকন কৰিছে এই মনুষ্য শৰীৰটোকো ব্যক্তিজনৰ চিন্তাৰ পৰিধিৰ ভিত্তিতহে তেওঁ মূল্যাংকন কৰে যিদিনাখন আধ্যাত্মিক দৃষ্টিভংগীৰে তেওঁ গম পাব যে তেওঁ যিটো জন্ম লৈছে এই জন্মটো আটাইতকৈ দুৰ্লভ ব্ৰহ্মা আদি দেৱতায়ো আপোনাৰ নিচিনা মনুষ্য হ'ব খোজে আপুনি সিদিনা গম পাব যে এই মনুষ্য শৰীৰটোৰ কিমান মূল্য সেইকাৰণে মই কৈছোঁ যে নিৰাশাত ভুগিব নালাগে বাপচন্দ্ৰ মহন্তই এখন গ্ৰন্থ লিখিছিলে ভাৰতীয় দৰ্শনৰ ওপৰত তেখেত বৈকুন্থি হৈছে গ্ৰন্থখনৰ পাতনিত মই হায়াৰ ছেকেণ্ডেৰীত পঢ়ি থাকোঁতেই তেতিয়া মই পঢ়িছিলোঁ তাত মানে তেওঁ পাটনিত এটা কথা লিখিছে সেই সময়তে আজিৰ পৰা বহু বছৰ আগত যে আজিৰ তাৰিখত পৃথিৱীৰ আটাইতকৈ ধনী দেশ প্ৰযুক্তিৰে গীজ গিজাই থকা দেশ বুলি ক'লে যিসমূহ দেশৰ নাম মানুহৰ মুখলৈ আহে সেই দেশসমূহত কিন্তু আৰু এটা বস্তু সংলগ্ন কৰিব পাৰি অৰ্থাৎ টকা পইচা প্ৰযুক্তি বিজ্ঞানেৰে গীজ গিজাই থকা দেশসমূহৰ পৰিসংখ্যাৰ দৃষ্টিত এটা বিশেষ তথ্য পোহৰলৈ আহিছে যে সেই দেশসমূহত আত্মহত্যা আৰু বিবাহ বিচ্ছেদো বহুত হয় কিন্তু যিটো পৰিমাণ ভাৰতবৰ্ষত খুব কম আজিকালি অৱশ্যে ভাৰতবৰ্ষতো এই সংখ্যা বাঢ়িবলৈ লৈছে আপোনালোকে মন কৰিব যে টকা পইচা বা সকলো টেকন'লজি সকলো বিজ্ঞান ব্যৱস্থা সকলো থকাৰ পিছতো কিয় তেখেতলোকৰ মনলৈ নিজক আত্মহনন কৰাৰ কথা মনলৈ আহে কিয় তেওঁলোকে এগৰাকী এগৰাকী মহিলাৰ লগতে সংসাৰ বা এগৰাকী মহিলাই এজন পুৰুষৰ লগতে গোটেই জীৱন সংসাৰ কৰাৰ যিটো মানে দৃঢ় মনোবৃত্তি সেইটো কিয় ল'ব নোৱাৰে সেইকাৰণে তেওঁলোকে কাপোৰ সলোৱা দি মানে সম্পৰ্ক সলায় ভাল লাগিছে আছে আৰু কেইদিনমান পিছত মানে ইজনে আনজনৰ লগত সলনি কৰে সম্বন্ধ কিন্তু ভাৰতবৰ্ষত বৈবাহিক সম্বন্ধক সাত জনমৰ সম্বন্ধ বুলি ধৰা হয় আজি মোৰ পত্নীগৰাকী আজিৰ নহয় আমি দুয়ো সাত জনমৰ পৰা একেলগে আহিছোঁ এই বুলি বিশ্বাস কৰা হয় আৰু আত্মহত্যাৰ বিষয়টো এইটোৱেই যে মনুষ্য জীৱন অত্যন্ত মূল্যৱান দেৱৰো দুৰ্লভ সেইকাৰণে মনুষ্য জীৱন ভাৰতবৰ্ষৰ আধ্যাত্মিক পৰম্পৰাত বা শাস্ত্ৰীয় পৰম্পৰাত আত্মহত্যা কৰা লোকসকলৰ কোনো কোনো বিধানেই নাই তেওঁলোকৰ মুক্তিৰ কাৰণেও পৰিয়াল পৰিজনে একো কৰিব নালাগে একো নকৰে তেওঁলোকে এই বিধান আছে কিয় যে তেওঁ মনুষ্য নিচিনা এটা দুৰ্লভ জন্ম পায়ো সেইটোক তেওঁ নস্বাত কৰিলে কৰি পেলাই তেওঁ আত্মহত্যাৰ নিচিনা ভয়ানক কৰ্ম এটা কৰিলে সেইকাৰণে তেওঁৰ প্ৰতি কোনো ধৰণৰ সন্মান সমাজে নজনাই এতিয়া কথাটো হ'ল যে এইবোৰ কিয় হৈছে এইবোৰ হোৱাৰ মূল কাৰণ হ'ল কি যে আজিকালি মানুহে খুব বিষয় ভোগৰ প্ৰতি তাৰণাটো বাঢ়িছে বিষয় ভোগবিলাকৰ প্ৰতি যিমানে মানুহৰ তাৰণা বাঢ়ে সেই বিষয় ভোগবিলাকৰ প্ৰতি তাৰণা বঢ়াটো ডাঙৰ কথা নহয় কিন্তু সেই বিষয় ভোগ যেতিয়া তেওঁ ভোগ কৰিব নোৱাৰা হৈ যায় অথচ তেওঁৰ মন আৰু মানসিকতাত বিষয় ভোগৰ প্ৰতি তীব্ৰ লালসা থাকে কিন্তু তেওঁ তাক ভোগ কৰিব নোৱাৰে এই বেদনাটোৱে তেওঁলোকক নিৰাশাত ভোগায় কিন্তু ভাৰতবৰ্ষৰ ভাৰতীয় যি দৰ্শন আছে আধ্যাত্মিক দৰ্শন এই আধ্যাত্মিক দৰ্শনে আপোনাক শিকায় যে বিষয়সুখক আপুনি গৰু কুকুৰ শিয়াল বা গাহৰিয়ে যি বিষয়সুখ জীৱনত প্ৰাপ্ত হয় আপোনাৰ জীৱনতো বিষয়সুখ একেই ইন্দ্ৰীয়জনিত সুখ কিন্তু মানুহৰ জীৱনত হৰিৰ চৰণ সেৱা কৰাৰ যি পৰম সুখ সেই সুখ কিন্তু বেলেগ জন্মত আৰু পাবলৈ নাই গতিকে যিহেতু এটা দুৰ্লভ্য মনুষ্য জন্ম আপোনালোকৰ জীৱনত প্ৰাপ্ত হৈছে গতিকে আপোনালোকে হৰি সেৱা নকৰাকৈ কেতিয়াও নাথাকিব যিমান ব্যস্ততাৰ মাজতো যিমান কিহৰ মাজতো আপুনি কিন্তু হৰি সেৱা কৰক ঈশ্বৰৰ সেৱাত নিজকে সমৰ্পিত কৰক সেই কথাটোকে ক'বলৈ গৈ কৈছে যে তুমি যোগপন্থ প্ৰকাশ ভাস্কৰ ভাস্কৰ মানে সূৰ্য নিজৰ পুত্ৰক কপিলক কৈছে যে তুমি আমাৰ নিচিনা অজ্ঞান আন্ধাৰত শুই থকা জীৱসকলৰ তৰণৰ কাৰণে তুমি কি কৰিলা সূৰ্যস্বৰূপে আহি জগতত প্ৰকাশিত হ'লা যাতে সূৰ্যৰ পোহৰ পোৱাৰ লগে লগে মানুহে যেনেকৈ এন্ধাৰ আঁতৰি যায় ঠিক তেনেকৈ আমাৰ জীৱনতো যিদিনাখন কৃষ্ণসূৰ্য ভক্তি সূৰ্য যিদিনাখন আমাৰ জীৱনত প্ৰকাশিত হ'ব সিদিনাখনে আমাৰ জীৱনৰো অজ্ঞানতাবোৰ দূৰ হৈ যায় সেই প্ৰভুসকল আমি প্ৰত্যেকেই গুৰু ভজোঁ আমাৰ জীৱনত মনুষ্য জীৱনৰ আটাইতকৈ সাৰ্থক কথাটো হ'ল এগৰাকী গুৰুক গুৰু হিচাপে ভজনা কৰাটো যিবিলাক মানুহে জীৱনত গুৰু ভজা নাই তেওঁলোকৰ জীৱন অসাৰ্থক সাৰ্থক হ'ব নোৱাৰে কাৰণ গুৰুবিহীনৰ মন্ত্ৰ পাখিবিহীন কাৰ গুৰু গুৰু হ'ল জীৱনৰ কাণ্ডাৰী এই জীৱন নদীখনত আপোনাৰ শৰীৰ নৌকাখন কেনেকৈ নৈখন পাৰ হ'ব এই নিৰ্ণয় বা এই নিৰ্ণায়ক ভূমিকাটো গ্ৰহণ কৰে এগৰাকী গুৰুৱে গুৰুগৰাকীক এইকাৰণেই মান্যতা দিয়া হয় যে তেওঁ আপোনাক সংসাৰ সমুদ্ৰখন অতিবাহিত কৰাত আপোনাক তেওঁ সহায় কৰিব সেইকাৰণে গুৰুসকলক তিনিখন আবেদন প্ৰদান কৰা হয় মনত ৰাখিব পূভুসকল যা যোনে যি গুৰুকে মানিছে মোৰ আমাৰ ক'বলগীয়া নাই গুৰু গুৰুৱে সকলো গুৰুৰে সন্মান আছে সকলো গুৰুৰে ইখন জগতত সম অধিকাৰ আছে আমাৰ জীৱনত এটা কথা আমি খুব লক্ষ্য ৰাখিব লাগে যে আমি যি গুৰুক ভজনা কৰোঁ সেইজন মোৰ পৰম গুৰু কিন্তু সেই বুলি আপুনি ভজনা কৰা গুৰুজনক মই অৱমান কৰিব নোৱাৰোঁ কিন্তু এইটো উচিত কথা নহয় আপুনি যি ধৰ্ম মাৰ্গতে নাথাকক কিয় আপোনাৰ মাৰ্গত আপুনি প্ৰৱৰ্তি থাকক কিন্তু আনে প্ৰৱৰ্তিত মাৰ্গক উপলুঙা কৰাৰ অধিকাৰ কিন্তু আপোনাৰ নাই এই কাম আপুনি কৰিব নোৱাৰে খুব সহজলভ্য কথা এটা হৈ পৰিছে আজিকালি ভাগৱতক ব্যাখ্যা কৰা লোকৰ সংখ্যা বহুত বাঢ়িছে ছ'চিয়েল মিডিয়াত ভাগৱতক ব্যাখ্যা কৰা দেখা যায় বহুসংখ্যক লোকে বহুত ভাল কথা এটা সুন্দৰ পৰিৱেশ নিৰ্মাণ হৈছে কিন্তু ভাগৱতৰ ব্যাখ্যাৰ মাজেৰে দেখা গৈছে যে কিছুসংখ্যক সজ্জনে আনৰ ধৰ্ম ব্যৱস্থাসমূহক খুব উপলুঙা কৰা দেখা গৈছে কিন্তু মই ভাবোঁ তেওঁলোকৰ প্ৰতি মোৰ বিনম্ৰ নিবেদন যে ভাগৱত শাস্ত্ৰই কেতিয়াও কোৱা নাই যে আনৰ ব্যৱস্থাৰ প্ৰতি আপুনি নিন্দাসূচক বাক্য ক'ব আনৰ আস্থাৰ আপুনি উপলুঙা কৰিব ন গুৰুজনাইও ক'তো কোৱা নাই মহাপুৰুষ শংকৰদেৱেও তেওঁৰ ৰচনাত ক'তো কোৱা নাই মহাপুৰুষে কৈছে যে আপুনি একো কৰিব নোৱাৰিলে সকলো বাদ দি আপুনি ঈশ্বৰৰ নাম কীৰ্তন কৰক আপোনাৰ জীৱনৰ গতি সাধন হ'ব সেইবুলি কোনোবাই যদি অন্য মাৰ্গ বা অন্য পন্থাৰে ভগৱানক বুজিবলৈ গৈছে তাত এশৰণ ধৰ্ম গ্ৰহণ কৰি হৰিকীৰ্তন কৰোতাসকলে কিন্তু তাক নিন্দাসূচক বাক্য ক'বলৈ মহাপুৰুষে কিন্তু ক'তো আজ্ঞা কৰা নাই গতিকে ইয়াৰ দ্বাৰা আচলতে গুৰুজনাকহে অপমান কৰা হৈছে বুলি আমাৰ মনে ধৰে কাৰণ যিহেতু গুৰুজনাই এনেকুৱা কথা কোৱাই নাই গতিকে সেই প্ৰভুসকল গুৰুসকল সৰ্বদা গুৰু গুৰু অৰ্থত গো পদে এন্ধাৰ ৰূপদে পোহৰ যিগৰাকী ব্যক্তিয়ে আপোনাক অজ্ঞান আন্ধাৰৰ পৰা পোহৰৰ বাট দেখুৱাই দিব পাৰে তেওঁৱেই গুৰু সেইকাৰণে গুৰুসকলৰ প্ৰতি তিনিটা প্ৰাৰ্থনা ভাৰতবৰ্ষত নিবেদন কৰা হয় প্ৰতিজন আপুনিও কৰিব লাগিব ময়ো কৰিব লাগিব কি বুলি কৈছে সেইকেইটা ওম অচতু মা সদগময় তমচু মা ইউতিৰ গময় মৃত্যুৰ মাম অমৃতম গময় ওম শান্তি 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 সেই গুৰুদেৱ মোক অসতৰ পৰা সতলৈ লৈ যোৱা প্ৰথম প্ৰাৰ্থনা দ্বিতীয় প্ৰাৰ্থনা কি মোক এন্ধাৰৰ পৰা তমখাৰ পৰা জুতি পোহৰলৈ লৈ যোৱা অৰ্থাৎ এন্ধাৰৰ পৰা মোক পোহৰৰ বাট দেখুৱাই দিয়া আলোকৰ বাট দেখুৱাই দিয়া আৰু তৃতীয়টো আবেদন গুৰুৰ প্ৰতি কৰিছে কি যে সেই গুৰুদেৱ তুমি মোক মৃত্যুৰ পৰা অমৃত তত্বলৈ লৈ যোৱা এতিয়া হৈছে কি যে অসৎৰ পৰা সৎ অসৎ কোন সৎ কি প্ৰভুসকল অসৎ শব্দটোৰ অৰ্থটো আমি যিবোৰ তথাকথিতভাৱে কোনোবা এজন বেয়া মানুহক অসৎ বুলি কওঁ আধ্যাত্মিক দৃষ্টিত অসৎ মানে আচলতে সেই অসৎ নহয় আধ্যাত্মিক দৃষ্টিত অসৎ মানে মিছা সৎ মানে সঁচা অৰ্থাৎ ভগৱানৰ স্বৰূপ সৎ গীতাত বা ভাগৱত শাস্ত্ৰত কি বুলি কৈছে ভাগৱত আৰম্ভণিতেই কৈছে সৎ চিদানন্দ ৰূপায় বিস্বতপ্ৰত্যাদি হেত্ৰয়ো বিনাশায় শ্ৰীকৃষ্ণায় বয়ম নম কি বুলি কৈছে সৎ চিত আনন্দ ভগৱানৰ স্বৰূপ তিনিটা এটা হ'ল সৎস্বৰূপ এটা হ'ল চিট স্বৰূপ এটা হ'ল আনন্দস্বৰূপ সৎ মানে সঁচা হে ভগৱান মোক মিছাৰ পৰা হে গুৰুদেৱ মোক এই মিছা জগতখনৰ পৰা সঁচা জগতখনলৈ লৈ যোৱা যিজন স জগতৰ সঁচা সত্য মহাপুৰুষ মাধৱদেৱে একদম স্পষ্ট কৰিলে আমাৰ নিজৰ ভাষাৰে হৰিষে কেঅলে সঁচা মাত্ৰ অ ৰাম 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 তান্তৱী নেমিছা যত দে শা শুনামে তান্ত যিটো মিছা কুৰিয়া খম ৰামৰা ৰাম ৰাম দোৰাচাৰ মন মৰ খা নে হে দোৰাচাৰী মন তুমিনো অজ্ঞানতাত কেলৈ মৰিছা হৰি সঁচা বাকী যিমান আপোনাৰ চকুত দৃষ্টিৰ গোচৰ হৈছে যিমানখিনি দৃষ্টিৰ গোচৰ আপোনাৰ চকুৰ আগত ঘটিছে সেইবোৰ সকলো মিছা এনে কি মোৰ এই শৰীৰটোও মিছা আজি আছে কাইলৈ নাই ই চঞ্চল মেঘৰ ছায়া কচুপাতৰ পানী জীৱন দুদিনীয়া এইবুলি কয় নহয় যে এইবোৰ মিছা কথা